নমস্কাৰ, মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট। যিহেতু সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় অধিৱেশনলৈ অষ্টাদশ কেন্দ্ৰীয় অধিৱেশনলৈ মাজত মাথো কেইটামান দিন আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা আৰু আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। দাদা, আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টলৈ। ধন্যবাদ ধন্যবাদ। যিহেতু মৰিগাঁও অষ্টাদশ অধিৱেশনলৈ মাজত মাথো কেইটামান দিন, কেনেকুৱা ধৰণৰ প্ৰস্তুতি প্ৰথমে তাৰ বিষয়ে যদি আপোনাৰ পৰা জানিব পাৰোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় অষ্টাদশ অধিৱেশন এইবাৰ মৰিগাঁওবাসীৰ ৰাইজৰ আতিথ্যত সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উদ্যোগত মৰিগাঁও চহৰত অনুষ্ঠিত কৰা হ'ব আৰু তিনিদিনীয়া কাৰ্যসূচীৰে সমগ্ৰ অধিৱেশনৰ কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। 21, 22, 23, 21 তাৰিখে সমগ্ৰ অসমৰ পৰা 10,000 প্ৰতিনিধি আহি উপস্থিত হ'ব আৰু এইবাৰ আমি সমগ্ৰ অসমৰ 10,000 প্ৰতিনিধিক অংশগ্ৰহণ কৰোৱাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু ইতিমধ্যে নিশ্চিত কৰিছোঁ আৰু 22 তাৰিখৰ দিনাখন এটা শোভাযাত্ৰা বাহিৰ কৰা হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণৰ পিছতে। আৰু সেই শোভাযাত্ৰাত হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিব, প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী প্ৰতিটো ধৰ্মৰ লোকে তাত অংশগ্ৰহণ কৰিব আৰু এই শোভাযাত্ৰাটোৰ পৰা আমি সমগ্ৰ অসমলৈ আচলতে এটা সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। যি সময়ত জাতি ধৰ্ম বৰ্ণ ভাষা ভাষীক লৈ আচলতে সাম্প্ৰদায়িকতাৰ বিষয়বস্তু বিয়পাব বিচৰা হৈছে, সেই সময়তে আমি সমগ্ৰ অসমলৈ হাজাৰ হাজাৰ লোক একত্ৰিত হৈ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী বৰ্ণৰ লোকে আমি অংশগ্ৰহণ কৰি সমন্বয়ৰ বাৰ্তা আমি সমগ্ৰ অসমলৈ প্ৰেৰণ কৰিব বিচাৰিছোঁ আৰু সেই শোভাযাত্ৰাত আমি সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ। উক্ত দিনাই প্ৰতিনিধি সভা অনুষ্ঠিত কৰা হ'ব। 10,000 প্ৰতিনিধিৰ উপস্থিতিত সমগ্ৰ অসমৰ বিভিন্ন জ্বলন্ত সমস্যাবিলাকৰ কথা আলোচনা কৰা হ'ব, সদৌ অসম ছাত্ৰ সন্থাৰ সাংগঠনিক দিশসমূহৰ কথা আলোচনা কৰা হ'ব আৰু এক ৰূপৰেখা অংকন কৰি আমি অনাগত দিনত সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিটো জাতীয় জীৱনৰ জটিল সমস্যাৰ সৈতে কেনেকৈ আমি যুঁজ দি আগবাঢ়ি যাব পাৰোঁ, ছাত্ৰ সন্থাৰ সাংগঠনিক ভেটি আমি কেনেকৈ শক্তিশালী কৰিব পাৰোঁ, এই গোটেই কথা বতৰাবিলাক আলোচনা কৰা হ'ব আৰু ইয়াৰ লগে লগে শেষৰ দিনাখন 23 নৱেম্বৰ তাৰিখে মুকলি সভা অনুষ্ঠিত কৰা হ'ব আৰু মুকলি সভাত অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীয় সংগঠন, কেইবাগৰাকীও শিক্ষাবিদ, উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সন্থা, উত্তৰ পূৰ্বাঞ্চলৰ কেইবাটাও ছাত্ৰ সংগঠন, সাহিত্য সভা সকলোকে আমি অংশগ্ৰহণ কৰাৰ কাৰণে আমি ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ আৰু মুকলি সভাত ৰাইজৰ লগত গোটেই কথা বতৰাবিলাক আলোচনা কৰা হ'ব আৰু জাতীয় জীৱনক আগবঢ়াই লৈ যাবৰ কাৰণে মূলতঃ গোটেই কথা বতৰাবিলাক আমি আলোচনা বিলোচনা কৰি এইবাৰ অধিৱেশনখনত আমি সফল ৰূপত আগবঢ়াই লৈ যাম আৰু সদৌ অসম ছাত্ৰ সন্থাক অধিক শক্তিশালী ৰূপত আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত ৰূপৰেখা অংকন কৰিবৰ কাৰণে এই অধিৱেশনখনে মাইলৰ খুঁটি হৈ ৰ'ব বুলি আমি আশাবাদী। যিহেতু এটা দুলীয়াজান অধিৱেশনত যথেষ্ট ধৰণৰ আপোনালোকে বিভিন্ন সমস্যাৰ ওপৰত আপোনালোকে কথা পাতিছিল, বিভিন্ন ধৰণৰ আছুৰ বিভিন্ন যি সম্পাদক বা সাধাৰণ সম্পাদক বা সভাপতি পদৰ বিভিন্ন বয়সৰ কথা আপোনালোকে তাত উল্লেখ কৰিছিল, কি সমস্যা আছে সেইখিনি সমাধানৰ কথাও উল্লেখ কৰিছিল। ইতিমধ্যে দেখা পোৱা গৈছে আহি আহি 3 বছৰ সম্পূৰ্ণ হ'ল, সম্পূৰ্ণ হোৱাৰ পথত আৰু কেইদিনমানৰ পিছতেই মৰিগাঁও অধিৱেশন আৰম্ভ হ'ব। তাত কেনেকুৱা ধৰণৰ সমস্যাই স্থান পাব বা আপোনালোকৰ যি বয়সৰ ক্ষেত্ৰত সম্পাদক সভাপতিৰ লগতে আন আন যিসমূহ বিষয়ববীয় আছে এইবিলাকৰ বয়সৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বা কোন হ'ব আছুৰ পৰৱৰ্তী সাধাৰণ সম্পাদক সভাপতি তাৰ বিষয়ে কেনেকুৱা ধৰণৰ মত আপুনি প্ৰদান কৰিব? না, সদৌ অসম ছাত্ৰ সন্থা গণতান্ত্ৰিকভাৱে এটা চলা সংগঠন, সকলোৰে মতামত লৈ মিলা প্ৰীতি বুজা বুজি এইবিলাকৰ মাজেৰে সদৌ অসম ছাত্ৰ সন্থা সদায় চলি আহিছে। অনাগত অধিৱেশনবিলাকতো বিগত সময়ত যিবিলাক অধিৱেশন হৈছিল সেই অধিৱেশনবিলাকতো বুজা বুজি মিলা প্ৰীতিৰে ভাতৃত্ববোধেৰে সদৌ অসম ছাত্ৰ সন্থাই বিভিন্ন ধৰণৰ সিদ্ধান্তলৈ আগবাঢ়ি গৈছিল আৰু এইবাৰে সেই একে প্ৰক্ৰিয়াৰে যাব। সকলোৱে দায়িত্ব বিচাৰিব, সকলোৱে দায়িত্ব ল'বৰ কাৰণে উৎসুক হৈ থাকিব আৰু প্ৰতিনিধি সভা আমাৰ আটাইতকৈ সৰ্বোচ্চ সভাখনে হৈছে প্ৰতিনিধি সভা, য'ত প্ৰতিটো সিদ্ধান্ত গ্ৰহণ কৰা হয়। প্ৰতিনিধি সভাই যাৰ ওপৰত যাৰ কান্ধত যি দায়িত্ব অৰ্পণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী নিষ্ঠাবান কৰ্মীয়ে সেই দায়িত্ব কান্ধ পাতি লৈ অনাগত দিনত আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিব। গতিকে যিসকলে দায়িত্ব ল'বৰ কাৰণে আগবাঢ়ি আহিব সেইসকলৰ বিষয়ে প্ৰতিনিধি সভাত আলোচনা কৰা হ'ব আৰু তেখেতসকলৰ ওপৰত যাৰ ওপৰত যি যি দায়িত্ব অৰ্পণ কৰা হয় প্ৰতিগৰাকী বিষয়ববীয়াই প্ৰতিটো পদবী প্ৰতিটো দায়িত্ব কাণ পাতি লৈ নিষ্ঠা সততাৰে সদৌ অসম ছাত্ৰ সন্থাত সেৱা আগবঢ়াই যাব আৰু জাতীয় জীৱনৰ কাৰণে বা জাতীয় ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে জাতীয় জীৱনৰ জটিল সন্দিকনত থকা প্ৰতিটো সমস্যাৰ ক্ষেত্ৰত মাত মাতি যাব আৰু সেই কথা বতৰাবিলাক বা সেই সুস্থ পৰিৱেশ সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত আগতেও আছিল, এতিয়াও আছে আৰু আহি থাকিবলগীয়া দিনতো থাকিব বুলি আমি আশাবাদী। এইখিনিতে আন এটা কথা ক'ব লাগিব, যিহেতু সামাজিক মাধ্যমত যথেষ্ট চৰ্চা লাভ কৰিছে যে উৎপল শৰ্মাই পৰৱৰ্তী সভাপতিৰ পদ লাভ কৰিব আৰু আপোনাৰ কথাও যথেষ্ট চৰ্চা হৈছে যে আপুনি পৰৱৰ্তী যি সাধাৰণ সম্পাদকৰ পথত আপুনি প্ৰাৰ্থিত্ব আগবঢ়াব বুলি, কেনেকুৱা ধৰণৰ তাক লৈ ৰাইজক কি ক'ব বিচাৰিব বা আপোনাৰ মনত এইটো কিবা আছে নেকি?
আমি সদৌ অসম ছাত্র সন্থাত পার্থিত্ব আগবাব নালাগে, পার্থিত্ব আগবহা বা বিভিন্ন ধরনের কাম কাজ এইবিলা কথা বতরা সদৌ অসম ছাত্র সন্থার মজিয়াত নহয়। এইবিলা কথা বতরা মানুষে আসলে উলিয়াই দিয়া কিছু কথা বতরা একাংশ মানুষে আসলে উদ্দেশ্য প্রণীতভাবে এই গোটেই কথা বতরাবিলা উলিয়ায় গতকাল সদৌ অসম ছাত্র সন্থাত আমি মনোনয়ন পত্র দিম, পার্থিত্ব দিম, এনেকা ধরনের কথা বতরাবিলা নচলে। সদৌ অসম ছাত্র সন্থাত যা নিষ্ঠা আর সততার কাম করে মাজর প্রায় প্রতিনিধি সভায় সদৌ অসম ছাত্র সন্থার বিভিন্ন ধরনের বা সভাপতি, সম্পাদক, উপদেষ্টা, উপসভাপতি, সহকারী যাক পদবী আছে সেই পদবীবিলাক এটা এটা পদবী সকলের কান্ধত দায়িত্ব অর্পণ করে আর সেই পদবীবিলাক লৈ পেলায় সদৌ ছাত্র সন্থার প্রতিগী বিষয়ববী আগবাড়ি যায়। এইবারও তেনকা ধরনের একই অনুরূপ বিষয়সমূহ চলি যাব, সকলে বিভিন্ন ধরনের প্রার্থিত্ব প্রয়াসী বা প্রার্থিত্ব বা মনোনয়ন এনেকা ধরনের কথা বতরা কেউ নাহে, কোনেও প্রার্থিত্ব আগনবহায় বা প্রার্থিত্ব প্রত্যাশী নহয়। সকলে দায়িত্ব লবর কারণে সদৌ ছাত্র সন্থার প্রতিটি পদবী লবর কারণে প্রতিটি পদবীত নিষ্ঠা আর সততায় কাম করবর কারণে মানসিকতা আছে আর এইবারও প্রতিগী কর্মকর্তার মাজত সেই মানসিকতা আছে। প্রতিনিধি সভায় সকলের কান্ধত নির্দিষ্ট নির্দিষ্ট সেই পদবী অর্পণ করব, দায়িত্ব অর্পণ করব আর সেই পদবী কান্ধত লয়ে অনাগত দিনত আগবাড়ি যাব আর সততা নিষ্ঠার সদৌ ছাত্র সন্থার মজিয়াত সেবা আগবাব। যেহেতু বিভিন্ন সমস্যা বলে কলেই আসুর ওসরে যা বা যা হয় বা সদৌ ছাত্র সন্থার কথা মনে আহে, কেনো বিভিন্ন জ্বলন্ত সমস্যা সমূহ আছে। এই সমস্যা সমূহের একমাত্র যাধানের ক্ষেত্র মাত মতা সংগঠনই হয়েছে সদৌ ছাত্র সন্থা। যেহেতুকে কব লাগবে যে বিভিন্ন সমস্যা বানপানীরে হোক বা শেহতাকা দেখা পাওয়া গেছে, নামনি সোৱণশিৰিৰ ক্ষেত্রতো সদৌ ছাত্র সন্থায় বিভিন্ন ধরনের কার্যসূচী গ্রহণ করেছে। তেনেকুৱা ধরনের কি কি সমস্যার বিষয়ে মরিগাঁও যে অষ্টাদশ অধিবেশন আছে তাত আলোচনা হব বা কেনেকুৱা ধরনের সমস্যাক লৈ আপোনালোকে বেশি গুরুত্ব প্রদান করব? প্রতিনিধি সভাত মূলত স্থান পাব আমার শিক্ষা, নতুন শিক্ষানীতি, অসমৰ শিক্ষা ব্যবস্থা, ভাষার ক্ষেত্রত দেখা দিয়া বর্তমানের সমস্যাবিলাক, মাধ্যমের ক্ষেত্রে দেখা দিয়া সমস্যাবিলাক, সরকারি খণ্ডর অসমীয়া মাধ্যমের বিদ্যালয়বিলাকৰ দুরবস্থার কথা, শিক্ষক নথকার কথা বতরাবিলাক, এই সকল কথা বতরাবিলাকে প্রতিনিধি সভাত স্থান পাব। আর ইয়ার উপরও যাক জ্বলন্ত সমস্যা আছে, বানপানীর কথা আপনি ইতিমধ্যে উল্লেখ করেছে, সোৱণশিৰি নামনি সোৱণশিৰি কথা আলোচনা করা হব, কার বিষয়ে কথা আলোচনা করা হব, আর চুক্তির প্রতিটি দফা 6নং দফার আরম্ভ করে উচ্চস্তরীয় কমিটির প্রতিবেদন, সরকারে গঠন করে দিয়া উপ সমিতিয়ে চুক্তির ক্ষেত্রে করে থাকা কাম কাজ আর আন আন যা সমস্যা আছে আটাইবিলা সমস্যাবিল সমাধান করবর কারণে রূপরেখা প্রতিনিধি সভাত অর্পণ করা হব। মুক্তি সভাত এই গোটে কথা বতরাবিলা মুক্তিক আলোচনা করা হব আর যাক আমার সন্থার ভিতর কথা বতরা, সাংগঠনিক কথা বতরা, আমি যাক স্ট্রেটেজি লম সেইবিল গোটে কথা বতরাবিল প্রতিনিধি সভাত আলোচনা করা হব আর মূলত সামগ্রিকভাবে একটা রূপরেখা অঙ্কন করে প্রতিনিধি সভা আর মুক্তি সভা দুইখণের সামগ্রিক একটা রূপরেখা অঙ্কন করে সদৌ ছাত্র সন্থা অনাগত দিনের আগবাড়ি যাব। এইখানে আন এটা পোনপটীয়া প্রশ্ন, যেহেতু দুলিয়াজান অধিবেশনত আপনাদের সিদ্ধান্ত লৈছিল যে আপনাদের সংবিধান সংশোধনের কিছু দায়িত্বের কথাও ইতিমধ্যে আপনাদের তাদের উল্লেখ করেছিল, আর 3 বছর যেহেতু সম্পূর্ণ হওয়ার পর্যায়ত তেনেকুৱা ধরনের কিনা সংশোধনের ক্ষেত্রে, সংবিধান সংশোধনের ক্ষেত্রে সদৌ ছাত্র সন্থার তেনেকুৱা কিনা বিশেষ ব্যবস্থা এবার লৈছে নাকি? না, প্রতি বছর অধিবেশনের আগতে সংবিধান সংশোধন করা হয়, প্রতি বছরে সংবিধান সংবিধান সংশোধন করবর কারণে প্রস্তুতি সমিতি এখন প্রস্তুত করে দেওয়া হয় সংবিধান সংশোধনী সমিতি, আর সেই সমিতিয়ে সংবিধানখনত কি কি নতুন বিষয় অন্তর্ভুক্ত হব, কি কি বিষয় তারপর নাইকিয়া করা হব, কারণ প্রতিটি দিনে জানো বিভিন্ন মানুষের যান্ত্রিকতার এই যুগত বা বিভিন্ন সময় পৃথিবীর খাপ খাই আগবাড়ি যাবর কারণে প্রতিটি দিনে একটা নতুন নতুন বিষয় সদায় অন্তর্ভুক্ত হয়ে থাকে মানুষের, গতি এই বিষয়বিলাকর সমানে আমি আগবাড়ি যাবর কারণেও আমি সদৌ ছাত্র সন্থায় প্রতিটি সময়তে আমি আগবাড়ি যাবর কারণে চেষ্টা করো, সময়ের খোঁজর খোঁজ মিলাই আগবাড়ি যাবর কারণে আমি চেষ্টা করো, আর সময়ের খোঁজর খোঁজ মিলাই আগবাড়ি যাবর কারণে সংবিধানতো বহু বিষয়বস্তু অন্তর্ভুক্ত করবলগিয়া হয়, আর এইবার যখন সংবিধান সংশোধনী সমিতি প্রস্তুত করে দেওয়া হয়েছে সেই সংবিধান সংশোধনী সমিতিখনে কি কি নতুন বিষয় অন্তর্ভুক্ত করবো পারি, শিক্ষার ক্ষেত্রে থাকা নতুন নতুন বিষয়সমূহ, সাংগঠনিক ক্ষেত্রে থাকা নতুন নতুন বিষয়সমূহ, কি কি বিষয় তারপর নাইকিয়া করবো পারি, গোটেই কথা বতরাখিনি সামগ্রিকভাবে আলোচনা করা হব, আর সেই কারণে এই প্রস্তুতি সমিতিখন গঠন করে দিয়া হয়েছে। আর এই সংবিধান অধিবেশনের একটা আসলতে পার্ট বা একটা অধিবেশনের আগত করা একটা প্রস্তুতি, আর এই প্রস্তুতি মতে বা সেই নিয়ম অনুসরি এই গোটেই বিষয়সমূহ আগবাড়ি গেছে। আপনার একটা পোনপটীয়া প্রশ্ন, যেহেতু সামাজিক মাধ্যমত ইতিমধ্যে চর্চা লাভ করেছে উৎপল আর শঙ্কর জ্যোতি থাকিব নাকি মরিগাঁও অষ্টাদশ যে মরিগাঁও অধিবেশন আছে, এই মরিগাঁও অধিবেশনত সভাপতি আর সম্পাদকের পদত উৎপল আর শঙ্কর জ্যোতি থাকিব নাকি, এটা সকল রাইজর মনত ক্ষুধার সৃষ্টি হয়েছে, ইয়াক লৈ উৎসুক হয়ে পড়েছে। আমি তাদের পোনপটীয়াকৈ জানিবলৈ যত্ন করি, যেহেতু অষ্টাদশ মরিগাঁও অধিবেশনলে মাজত মাথো কেইটামান দিন, আর এই কেইটামান দিনের ভিতর যেহেতু ইতিমধ্যে কাম কাজ সমূহ আরম্ভ করেছে আর সম্পূর্ণ হওয়ার পথত আছে, পোনপটীয়াকৈ জানিবলৈ যত্ন করি আপনার মনত কেনেকুৱা ধৰণৰ ভাব, আপোনালোকে দুইজন একেলগে বা আপোনাৰ শংকৰ উৎপলৰ জ্যোতিটো একেলগে থকাৰ কথা চিন্তা কৰিছে নেকি?
না আমি চিন্তা করা নকরার ওপর আসলে সদৌ অসম ছাত্র সন্থাটি নির্ভর নকরে। সদৌ অসম ছাত্র সন্থাত কর্মকর্তা যিমানখিনি আছে সকলোরে যোগ্যতা আছে, সকলোয়ে সদৌ অসম ছাত্র সন্থাটুক বুঝি পায়, সকলোরে নেতৃত্ব দিব পৰা ক্ষমতা আছে। আর মূল কথা হয়েছে যিসকলে আগবাহি আহিব সেই সকলক কি দায়িত্ব অর্পণ করব সেয়া প্রতিনিধি সভায় নির্ভর করব। গতি কোনোবাই যদি মনতে হম বলে ভাবি থাকে, হম বলে ভাবি থাকা বস্তু সদৌ অসম ছাত্র সন্থাত কেতিয়াও নাপায়, বা পাম বলে ভাবি থাকা বস্তু সদৌ অসম ছাত্র সন্থাত কেতিয়াও নাপায়। সদৌ অসম ছাত্র সন্থাত নিষ্ঠা সততাৰে যিসকলে কাম কাজ কৰিব সেইসকলে নিবিচাৰকে বহুত বস্তু পাব পাৰে, নিবিচাৰকে সেই দায়িত্ব পাব পাৰে, কিন্তু পাম বুলি আকুৰ গুচি থাকিলে একো দায়িত্ব পোৱা নাযায়। গতিকে সকলোবিলাক সিদ্ধান্ত প্ৰতিনিধি সভালৈ অৰ্পণ কৰা হৈছে। প্ৰতিনিধি সভাই নিশ্চিতভাৱে যোগ্যজনক, প্ৰতিনিধি সভাই নিশ্চিতভাৱে নেতৃত্ব ল'ব পৰাজনৰ কান্ধত সেই দায়িত্ব অৰ্পণ কৰিব, আৰু সেই কথা বতৰাবিলাকে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিজন নেতা কৰ্মী প্ৰতিজন তৃণমূললৈকে সকলোৱে মানি লৈ পেলাই সদৌ অসম ছাত্ৰ সন্থাক আগবঢ়াই লৈ যাব। আৰু এই গোটেই কথা বতৰাবিলাকৰ উৎসুকতাবিলাক নাইকিয়া কৰিবলৈ হ'লে 24 নৱেম্বৰ তাৰিখলৈকে আমি নিশ্চিতভাৱে আমি অপেক্ষা কৰিব লাগিব, আৰু 24 নৱেম্বৰ তাৰিখেই গোটেই কথা বতৰাখিনি আচলতে ওলাই পৰিব। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা, আৰু তেওঁ ইতিমধ্যে সকলোবিলাক কথা খোলাখুলিকৈ ৰাইজৰ আগত অৱগত কৰিছে, নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ আগত তেওঁলোক অৱগত কৰিছে। আমি তেওঁক ধন্যবাদ জ্ঞাপন কৰিছো। শেষত তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম দাদা, যিহেতু এনেদৰে সকলোবিলাক কাম চলি আছে সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশনৰ মাজত মাথো কেইটামান দিন, কি ক'ব বিচাৰিব শেষত? শেষত পুনৰবাৰ কৈছোঁ, মৰিগাঁওবাসী ৰাইজে আচলতে বুকুৰ উম দি পেলাই গোটেই অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ তেখেতসকলে যুঁজা কৰিছে। 4000তকৈ অধিক মহিলা যুৱতী পুৰুষে তাত ছাত্ৰ ছাত্ৰীয়ে কোৰাচ পৰিৱেশন কৰিবৰ কাৰণে তেখেতসকলে ইতিমধ্যে আখৰা আৰম্ভ কৰিছে। প্ৰতিটো দিনে তাত উপস্থিত থাকি 3000-4000 যুৱক যুৱতী ছাত্ৰ ছাত্ৰী মহিলাই তাত কোৰাচ পৰিৱেশন কৰি আছে, আখৰা কৰি আছে। বিভিন্ন লোকে গাঁৱৰ মানুহবিলাকে পিঠা পনা লাডু তাত অতিথিসকলক আপ্যায়ন কৰিবৰ কাৰণে চেষ্টা কৰিছে। প্ৰতিগৰাকী ব্যক্তিয়ে বাঁহ কাঠ খেৰ দান দি তাত বিভিন্ন ধৰণৰ কাম কাজ আৰম্ভ কৰিছে। মুঠৰ ওপৰত মৰিগাঁওবাসীৰ ৰাইজে যি আকুণ্ঠ সঁহাৰি এতিয়ালৈকে আগবঢ়াই আছে, সেই আকুণ্ঠ সঁহাৰিৰ পৰা আমি এটাই কথা গম পাইছোঁ যে মৰিগাঁৱত এইবাৰ খুব সৰ্বাংগ সুন্দৰভাৱে মৰিগাঁওবাসীৰ ৰাইজে সমগ্ৰ অসমৰ পৰা অহা ছাত্ৰ প্ৰতিনিধি, সমগ্ৰ অসমৰ পৰা অহা ৰাইজক এখন সুন্দৰ অধিৱেশন তেখেতসকলে উপহাৰ দিব, আৰু এটা বিৰাট সমাগম থকা এটা আচলতে শোভাযাত্ৰা তাত ৰাইজে অনুষ্ঠিত কৰিব, ৰাইজে তাত বাহিৰ কৰিব, সকলো ৰাইজে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাত অংশগ্ৰহণ কৰিব। গতিকে এই কাম কাজবিলাকে এতিয়ালৈকে ৰাইজৰ যি সহায় সহযোগিতা, ৰাইজে যেনেকৈ দিহা পৰামৰ্শ দিছে, ৰাইজে যেনেকৈ উবুৰি খাই পৰিছে, ই আমাক উৎসাহিত কৰিছে, ই আমাক সাহস দিছে, প্ৰেৰণা দিছে, আৰু এই উৎসাহ সাহস প্ৰেৰণাকে লৈ আমি অধিৱেশনখন সফলভাৱে যাতে আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে সমগ্ৰ অসমবাসী ৰাইজৰ পৰা ওচৰত আমি দিহা পৰামৰ্শ আশীৰ্বাদ বিচাৰিছোঁ। আৰু তিনিওটা দিনে 21, 22, 23 নৱেম্বৰ তিনিওটা দিনৰ প্ৰতিটো কাৰ্যসূচীতে আমি সমগ্ৰ অসমবাসী ৰাইজৰ উপস্থিতি একান্তই কামনা কৰিছোঁ।